এইকেইদিন ববিতা অহা নাইকিয়া। কিয় অহা নাই জানো? সিদিনা মই দিয়া ফোনটো ঘৰতে এৰি থৈ গ'ল। পাহৰিয়ে গ'ল নে নাই তাই এৰু বুলি এৰি থৈ গ'ল সেইটোহে নুবুজিলো। হয়তো তাই ফোনটো এৰু বুলি এৰি থৈ গৈছে। তাই কামলৈ নাহোঁ বুলি চাগে মনতে ভাবি ল'লে। সেয়ে আৰু তাইতো নহা আজি চাৰিদিন হ'ল। তাই নহা আজি চাৰিদিন হ'ল। সেটা কাম কৰোঁ নহ'লে, তুমি আৰু মই আজি ববিতাহঁতৰ ঘৰলৈ যাওঁ। গাঁৱত বুলি কৈছিল তাই ঘৰটো, আৰু তাই গাঁওখনৰ নামটো মোক নক'লে নহয়। কিবা নহয় কিবা প্ৰকাৰে উলিয়াব পাৰিম, যাবা নেকি? কিয় দৰকাৰী কথা কৈছা? সেই কাম কৰা মানুহ এজনীৰ বাবে মই মানে তাইক বিচাৰি মই ঘৰত যাম। কাম নাই আৰু মোৰা, তাইৰ কিবা প্ৰব্লেমৰ বাবে নাই অহা চাগে। সেইটোৱেইটো, এনেই তাই নহাকৈ নাথাকে। তাই কিবা প্ৰব্লেমত পৰিছে। কি প্ৰব্লেম হৈছে, তাই কিবা ডাঙৰ প্ৰব্লেমত পৰিছে নেকি, সেইবোৰ জানিবৰ মন গৈছে মোৰ। প্লিজ আজি মোক লৈ যাবানে নে মই ড্ৰাইভাৰজনৰ লগতে যাওঁ? চুপ, অদৰকাৰী কথা নক'বা। কাম কৰা মানুহ বহুত পাই যাবা, ববিতা নহ'লেও তুমি চলিব পাৰিবা। আৰে কাম কৰা মানুহ বহুত পাম বুজিছোঁ, কিন্তু ববিতাৰ দৰে বিশ্বাসযোগ্য কাকোৱে নাপাম। আৰু ববিতাই আমাৰ মাইনাক ইমান মৰম কৰে, তেনেকুৱা বিশ্বাসযোগ্য মৰমীয়াল মানুহ ক'ত পাম বাৰু? এনেও আমি এইখন চহৰত নাথাকো, এইখন চহৰত এসপ্তাহমানহে থাকিম, তাৰ পিছত আমি ইয়াৰ পৰা যামগৈ বহু দূৰলৈ। কি কৈছা এইবোৰ তুমি? অঁ, মই বেলেগ এখন চহৰৰ বেলেগ এখন নাৰ্ছিং হোমত চাকৰি কৰিমগৈ, মই আৰু ইয়াত নাথাকো। তোমাৰ চৰকাৰী চাকৰিটো, তুমিতো এই চৰকাৰী চিকিৎসালয়খনতো চাকৰি কৰা, সেই চাকৰিটো ট্ৰেন্সফাৰ হৈছে মোৰ। কি, ইমান এটা ডাঙৰ খবৰ তুমি মোক এনেকৈ দিছা যে? খবৰটো মই আজিহে পাইছো, সেইবাবে বেয়া পাইছো তোমাক। তুমি মোক এনেকৈ খবৰ দিছা হিৰক? আৰে খবৰটো এতিয়া পাইছো বুলি মই কোৱা নাই জানো। নাজানো আজিকালি কিয় তুমি মোক কথাবোৰ ইমান খোলাকৈ ক'ব নিবিচাৰা। নাজানো তোমাৰ কি হৈছে, তোমাক সলনি হোৱাৰ দৰে লাগে। কি যে কথাবোৰ কৈছা তুমি, মই সলনি হৈছো? হেই, মই ক'ত সলনি হৈছো? সঁচা কৈছো হিৰক, তুমি বহুত সলনি হৈছা, বহুত বেছি। বাৰু এতিয়া সেইবোৰ কথা ভাবি থকাৰ সময় নহয়, এতিয়া আমি নতুন চহৰলৈ যোৱাৰ যো জা কৰিব লাগে। মাইনা, মাইনাৰ স্কুলৰ এডমিশ্যন, সেই চহৰত ভাল স্কুলত এডমিশ্যন দিব লাগিব, সেইটো বুজিছোঁ, কিন্তু ইয়াততো তাই এক্সাম চলিব। এতিয়া এক্সাম চলিব বাদ দিয়া, নতুন স্কুলৰ এডমিশ্যন দি তাতোতো তাই এক্সাম দিব পাৰিব। মাইনাৰ শিক্ষা জীৱনৰ লগতো খেলি মেলি হৈ যাব এনেকৈ হ'লে। কিয়নো তোমাৰ ট্ৰেঞ্চফাৰ হৈছে, তুমি ট্ৰেঞ্চফাৰ বিচাৰিছিলা চাগে? নাই বিচৰা অ'। এসপ্তাহতে তোমাৰ ট্ৰেঞ্চফাৰ হ'লনে? আগৰ পৰাই কিবা এটা মানে হ'ব যেন মই গম পাইছিলোঁ, তোমাক কোৱাহে নাছিলোঁ। হেয়া মই জানিছোঁৱেই নহয়, তুমি মোৰ পৰা কথাবোৰ বহুত লুকুৱা আজিকালি। আৰে যোৱা, এতিয়া তুমি তোমাৰ যিমানবোৰ ৰিলেটিভছ আছিল ইয়াত সকলোকে কৈ দিয়া আমি যে ইয়াৰ পৰা যামগৈ। মোৰ যাবৰ একেবাৰে মন নাই, এই চহৰখনত থাকি মোৰ বহুত বেছি ভাল লাগে। তেন্তে তুমি ইয়াত অকলে থাকা, মাইনা আৰু মই নতুন চহৰলৈ যাম। কি কৈছা হিৰক, মোক এৰি যাবা? আৰে তোমাৰ যাবৰ মন নাই বুলি ক'লতহে কৈছোঁ। মই তোমাক এৰি থাকিব পাৰিলেও মাইনাক এৰি থাকিব নোৱাৰো। অ' তাৰমানে মোক এৰি থকাৰ কথা ভাবি আছা? ভবা নাই, কিন্তু পৰিস্থিতিত যদি তোমাক এৰিও থাকিবলগীয়া হয় তেন্তে মই থাকিব পাৰিম, কিন্তু মই মোৰ মাইনাক এৰি নোৱাৰো। মাইনা মোৰ বাবে সকলোবোৰ। মোৰ বাবেও মাইনা সকলোবোৰ, আৰু মাইনাক আমাৰ লগত ৰাখিবৰ বাবে এইখন চহৰ এৰি যাব বিচাৰিছোঁ। হোৱাট, কি ক'ব বিচাৰিছা, স্পষ্টকৈ কোৱা, স্পষ্টকৈ কোৱা হিৰক। মানে শুনা, এই চহৰখনত মাইনাৰ জন্ম হৈছিল, এই চহৰখনতে মাইনাৰ প্ৰকৃত মাক দেউতাক আছে, আৰু আমি মাইনাক কিনি লৈছোঁ যদিও তাইৰ প্ৰকৃত মাক দেউতাকে কেতিয়াবা যদি তাইক বিচাৰি আহে, যদি তাইক প্ৰকৃত পৰিচয় দি দিয়ে তেতিয়া কি হ'ব? আৰু সেইবোৰ ভাবিয়ে মই বহুত দিনৰ আগৰ পৰাই ইয়াৰ পৰা যাবৰ বাবে ট্ৰেঞ্চফাৰৰ এপ্লাই কৰি আছিলোঁ। ভাগ্য ভাল এই সপ্তাহতে মিলি গ'ল। অ' মাই গড, মাইনাৰ বাবে যাব ওলাইছা? ঠিক আছে, মাইনাৰ বাবে যদি এই চহৰ এৰি যাব লাগে হাঁহি মুখে মই এই চহৰ এৰি যাম। মাথো মোৰ মাইনা, মোৰ লগত থাকক, আমাৰ লগত থাকক আমাৰ মাইনা। আমাৰ মাইনাই যাতে কেতিয়াও গম নাপাওক আমি তাইৰ প্ৰকৃত মাক দেউতাক নহয় বুলি। ময়ো সেইটোকে বিচাৰোঁ। মা, আণ্টিক লগ পাবৰ মোৰ বহুত মন আছিল। আণ্টি ইয়ালৈ কিয় নহা হ'ল, আৰু আমি আমি কিয় ইয়াৰ পৰা গুচি যাওঁ? আণ্টি ইয়ালৈ কিয় নহা হ'ল সেইটো মই ক'ব নোৱাৰিম মাইনা, কিন্তু আমি ইয়াৰ পৰা পাপাৰ চাকৰিৰ বাবে যাব লাগিব। পাপাৰ চাকৰি ইয়াৰ পৰা ট্ৰেঞ্চফাৰ হৈছে। মা, আমি যোৱাৰ আগত আণ্টিক এবাৰ লগ কৰি যামনে? মই আণ্টিক বহুত বেছি ভাল পাওঁ, আণ্টিক মোৰ নিজৰ নিজৰ লাগে, আণ্টিক লগ কৰিবৰ মন গৈছে, আণ্টিক এবাৰ চাবৰ মন গৈছে।
তোমাৰ আণ্টিক চাবৰ মন গ'লেও আমি এতিয়া আণ্টিৰ ওচৰলৈ যাব নোৱাৰিম, মাইনা। আণ্টি ক'ত থাকে, আণ্টিৰ গাঁওখনৰ নাম কি, এই বিষয়ে আমি নাজানো। আণ্টি ইয়াত কাম কৰিলে, কিন্তু আণ্টিক আমি নুসুধিলোৱে যে গাঁওখনৰে নাম কিনো। কিয় নুসুধিলানো, পাহৰিয়ে থকা হ'ল মাইনা। ববিতা আণ্টিক বহুত বেছি ভাল লাগে। ববিতা আণ্টিক আমাৰ লগত নতুন চহৰলৈ লৈ যাওঁ নেকি? নোৱাৰো অ, কিদৰে লৈ যাবা? ববিতাই যে এইখন ঘৰলৈ কিয় নহা হ'ল, কি বেয়া পালে সেই বিষয়েও নাজানো। সিদিনা তোমাৰ ফ্ৰকটো খুজিছিল মোক, ফ্ৰকটোও দিলোঁ, ফ্ৰকটোও লৈ গ'ল। মই কৈছিলোঁ আপোনাৰ ল'ৰাহে ফ্ৰকটো কিয় নিব বিচাৰিছে, তেতিয়া ক'লে নাই এনেই মাইনাৰ ফ্ৰকটো দিয়াচোন বাৰু, পুৰণা ফ্ৰকহে, সেইদে ক'লে, সেয়ে মই ফ্ৰকটোও দি পঠালোঁ। তাৰপিছৰ পৰা আণ্টি আমাৰ ঘৰত নাহিলে ন মা? নাহিলে, হয়তো ববিতাই নাহো বুলিয়ে ভাবিছিল, কিবা এটা আমাক বেয়া পালে। কিন্তু আমি তাইক কি বেয়া পোৱালোনো, আমি দুটাইক একো জগৰে লগোৱা নাছিলোঁ। আণ্টিয়ে বাৰু মোক বেয়া পালে নেকি মা? কিয় বেয়া পাব, তোমাক বেয়া পালে তোমাৰ ভাগৰ ফ্ৰকটো লৈ নাযায় নহয়। তোমাক ববিতা আণ্টিয়ে বহুত বেছি ভাল পায়, বহুত বেছি মৰম কৰে, সেইবাবে তোমালৈ মনত পেলাই থাকিবলৈকে চাগে তোমাৰ ভাগৰ ফ্ৰকটো লৈ গ'ল। তেন্তে এবাৰো মোক বাই কিয় নক'লে, এবাৰতো মোক বাই ক'ব পাৰিলে হয়। তোমাক বাই ক'ব পাৰিলে হয় মাইনা, মোকোতো বাই নক'লে, কিয় বা? মই ভাবিছোঁহে আমাক কিবা বেয়া পাই গ'ল বুলি, কিজানি কিবা ডাঙৰ প্ৰব্লেমতে পৰিছে। যদি আণ্টি প্ৰব্লেমত পৰিছে আমি আণ্টিক হেল্প কৰিব লাগিছিল, লাগিছিল। এতিয়া কিদৰে হেল্প কৰিবা, আণ্টিৰ একো খবৰেই নাপাওঁ, ক'ত থাকে, কোনখন গাঁৱত থাকে একোৱেই নাজানো। হ'ব মাইনা, ববিতা আণ্টিৰ স্মৃতিকে মনত ৰাখিবা। এতিয়া আমি যাব লাগিব নতুন চহৰলৈ, নতুন মানুহ পাম আৰু তাত বহুত বেছি ভাল মানুহো পাম, আৰু ববিতা আণ্টিৰ নিচিনা আন আণ্টিও তাত পাই যাবা। ববিতা আণ্টিৰ নিচিনা আন আণ্টি তাত পালেও ববিতা আণ্টিৰ দৰে মোক মৰম কৰিব জানো, নকৰে। ববিতা আণ্টিয়ে মোক যিমান মৰম কৰে, নতুন চহৰত নতুন আণ্টিয়ে মোক সিমান মৰম নকৰিব। তুমি ববিতা আণ্টিক বহুত বেছি ভাল পাইছিলা নেকি মাইনা? অ' মা, মই ববিতা আণ্টিক বহুত বেছি ভাল পাইছিলোঁ। ববিতা আণ্টিৰ লগত সময়বোৰ থাকি মই ভাল পাওঁ। ববিতা আণ্টি এদিন মোক হাদু কম কৈছিল, নক'লে। মই কৈছিলোঁ ভাল ষ্টৰি এটা মোক ক'বা, কম বুলি কৈছিল কিন্তু নক'লে। হয় মাইনা, কি কৰিবা, উপায় নাই। ববিতা আণ্টি কিয় আমাৰ ঘৰলৈ নহা হ'ল সেয়া কেৱল আণ্টিয়েহে জানিব। আমি এতিয়া যাওঁ বোলা। হ'ব মা। মাইনা অ, তোলৈ বহুত বেছি মনত পৰিছে মোৰ, কিন্তু মনত পৰিলেই নহ'ব নহয়। মই তোক মোৰ কোলাত তুলি ল'বহি নোৱাৰো নহয়, মই তোক মোৰ ওচৰত ৰাখিব নোৱাৰো নহয়। অ' মাইনা, তই কুশলে থাকিবি, তোৰ ফ্ৰকটোকে বুকুত সাৱতি মই শুওঁ, ভাবো একাষে তই আছ, একাষে বাবু আছে। সেই সপোন সপোন হৈয়ে ৰ'ল, যেতিয়া তহঁত গৰ্ভত থাকোঁতে মোক ডাক্তৰে কৈছিল যে মই দুটা সন্তানৰ মা হ'ব ওলাইছোঁ, তেতিয়া মই সপোন দেখিছিলোঁ, একাষে এটা সন্তান আনকাষে আনটো সন্তানক লৈ মই শুম। অ' মাজনী, তই এই পৃথিৱীলৈ আহিলি ঠিকেই, কিন্তু এই পৃথিৱীত তই মোক মা হিচাপে মাতিবলৈ নাপালি, আৰু মই তোক মাৰ মৰমেৰে কোলাত শুৱাবলৈও নাপালোঁ। মাইনা, তোক চোৱাৰ বহু হেঁপাহ, সেইকেইদিন তোক দেখিলোঁ সেয়াই মোৰ সৌভাগ্য, ভগৱানে যে সেয়াকে মোৰ কপালত লিখিলে। তোক এৰি আহি সেইদিনাৰ পৰা আৰু লগ নাপাওঁ নেদেখোঁ বুলি ভবাৰ পিছৰ পৰা মই ভালদৰে খাব শুবও পৰা নাই অ' মাজনী। ছাৰে যি ক'লে ঠিকেই ক'লে, মই সেইখন ঘৰলৈ গৈ থাকিলে এদিন নহয় এদিন সঁচাটো ওলাই গ'লে তেওঁলোকৰ কি হ'ব? আমি কথাৰ বান্ধোনত এক যদিও, আমি কথা ৰাখিব পাৰোঁ যদিও, মাৰ মমতাই যদি কেতিয়াবা পিছল খায় তেতিয়া কি হ'ব? এক প্ৰকাৰে ছাৰে ভালেই কৰিলে, মাইনাৰ পৰা মোক আঁতৰাই পঠায়, আন প্ৰকাৰে মোৰ এই মাৰ হৃদয়খন বৰ উৰুঙা উৰুঙা লগা হ'ল অ। পোনাকণৰ লগত খেলিবলৈ, পোনাকণৰ লগত লগ ভগৱানে ঠিকেই পঠাইছিল, কিন্তু আমি এই দুৰ্ভগীয়া মাক দেউতাকে টকাৰ অভাৱৰ বাবে পোনাকণৰ লগ, পোনাকণৰ ভনী একক বেলেগক দি দিব লগা হ'ল।
মাইনা, তোর এটা লগরিয়া আছে, তোর দাদা, তোতকৈ অলপ সময় আগত জন্ম হওয়া তোর দাদা। মাইনা, মই কাঁদি কাঁদি জীবন পার করে দিম, কিন্তু তোর দুঃখ নিবিচার, তই সুখত থাক, এনেও তই বহুত সুখত আস, আর সুখত থাক, সফলতা অর্জন কর, তই বহুত বহুত উপরলৈ যা, ভাল মানুহ হ, সংস্কারী হ, তোরলৈ তোর এই দুর্ভগীয়া মার বহুত বেশি মরম আর আশীর্বাদ আছে, সুখী থাক তয়।